Amul, the taste of India present. Khepo Mama Guru Bhagin. Amul, the taste of India. Hoshuk Kurise, Maximum. Maximum ki guarantee. Paddy Assure, 1.5 time faster growth. Hawkins pressure cookers. Aru Indigo floor paint. Okolu hohe, bosor bosor sole. Mane? Mane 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 ki jane khura? আমি ইয়াৰ পৰা গুচি যোৱাৰ পিছত আপোনালে বৰ মনত পৰি থাকিব নহয় ক'ত বিচাৰি পাম কেনেকৈ বিচাৰি পাম আপোনাৰ মৰমবোৰ আপোনালে বৰ মনত পৰি থাকিব খুৰা ও খুৰা তেতিয়া আমাক আমনি নামৰ শব্দটোৱে বৰ দিগদাৰি থাকিব দে ন দাদা অঁ ও দাদা হে মই খুৰাৰ বেমাৰটো আকৌ লাগিল তেতিয়া যেতিয়া লাগিছিল হেই মৰমে থাক ও খুৰা কি ভাবি আছেনো নাই ও এনে মই তহঁতক আচল কথা এটা কোৱাই নাই নহয় কি কথা টকাৰ কথা টকাৰ কথা মই তহঁতক টকা দিম কি আপুনি আমাক টকা দিব অ অতি সুন্দর তোমালে মেঘালী চুলিকোচা মোৰ সদায় বৰ প্ৰিয় পূর্ণিমা পূর্ণিমা তোমাৰ দৰে ধুনীয়া একোচা চুলি মোৰ তগৰৰো আছিল তগৰৰ সেই মেঘালী চুলিকোচাৰ খোপাত মই সদায় ফুল গুজি দিছিলোঁ জান তগৰ তুমি মোৰ খোপাত সদায় সদায় কিয় ফুল গুজি দিয়া ভাল লাগে অ মোৰ খুব ভাল লাগে সচাই সচাই আৰু এয়া ফুল সাধাৰণ ফুল নহয় মোৰ হৃদয়ৰ ফুল তোমাৰ হৃদয়ত ইমান ফুল আছে মোৰ হৃদয়ত বহুত ফুল আছে ফুলৰ বাগান আছে সেই ফুলবোৰ সযতনে সাঁচি ৰাখিছোঁ কেৱল তোমাৰ বাবে আৰু এটা কথা কিবা কব লগা থাকিলে তাৰ পৰাই কব কি চুৰৰ দৰে জুমাজুমি কৰি আছে মোৰ কিন্তু এনেকৈ থাকিলে বিৰাট খং উঠি যায় দেই পূৰ্ণিমা তুমি মোক চোৰ বুলি ক'লা স্বভাৱ চৰিত্ৰই তাকে প্ৰমাণ কৰি দিছে তুমি মোক কি প্ৰমাণৰ কথা কৈছা হে তগৰ হে তেৰি চিলিপ হ'লেই নহয় প্ৰথমতে এই জীৱাখনৰ কাৰণে কেতিয়াবা মই মাৰ খাই মৰিব লাগিব মাইকী মানুহৰ কোঠাত যে মাত বুল দি সোমাব লাগে নাজানে নেকি কি জুপি আছিল অই এইবাৰ তুমি মোক চৰিত্ৰত ধৰি কথা ক'লা কমেই যে তেনেকুৱা নহয় হে মই মানে তোমাক কথা এটা ক'বলৈকে আহিছিলোঁ আহি মোৰ চকুত পৰি গ'ল নহয় চকুত পৰিল মানে কিবা দেখিলে নেকি হেৰি বেয়া ইংগিত নিদিব কিন্তু সেইবোৰ নহয় অ' হঠাৎ তোমাৰ চুলিকোচাত চকু পৰিল আৰু চুলিকোচাত চকু পৰাৰ লগে লগে মোৰ অতীতৰ স্মৃতিলৈ মনটো গুচি গ'ল কি মোৰ লগত আপোনাৰ কি স্মৃতি আছে এই তোমাৰ নহয় অ' তগৰৰ তোমাৰ দৰে ধুনীয়া চুলি একোচা মোৰ তগৰৰো আছিল সেই মেঘালিক চুলিকোচাৰ লাহুটি খোপাটোত মই সদায় এপাহ ফুল গুজি দিছিলোঁ আৰু আজি মই সেই চুলিকোচা দেখি পুৰণিৰ স্মৃতিলৈ মোৰ মনটো গুচি গ'ল কিন্তু এতিয়া সেই পুৰণিৰ দিনবোৰ নাই আপুনি কি কথা ক'বলৈ আহিছিল গুচি গ'ল ক'লৈ গ'ল ক'বলৈ অহা কথাবোৰ মগজুৰ পৰা ওলাই গুচি গ'ল মনত পৰিলে আকৌ কমহি খবৰদাৰ আপোনাৰ যদি কিবা ক'ব আছে তেনেহ'লে লালুকীক কৈ পঠাব আপুনি কিন্তু নাহিব এতিয়া সেইটোহে হ'ল কি ভাবি আছে মই বহুত চিন্তা বিচাৰ কৰি চালো আৰু শেষত মই এই সিদ্ধান্তটো ললো ঔহুৰা আপুনি ভাল কামে কৰিলে আপুনি ভাল সময়তে ভাল সিদ্ধান্তটো লৈছে আপোনাৰ সিদ্ধান্তটোৰ ফলত বহুত মানুহৰ মংগল হ'ব আৰু এতিয়া আমি গুৱাহাটীলৈ যাব পাৰিম ন দাদা ঐ কি কৈছ মইচোন একো বুজিয়ে পোৱা নাই ঔখুৰা সেই মানে ইয়াৰ কথাবোৰ এনেকুৱাই কোন সময়ত ইয়াৰ মুখৰ পৰা কি কথা ওলায় ই নিজেই গম নাপায় কি ঔখুৰা আপুনি টকাকেইটা সোনকালে দিলে আমি গুৱাহাটীলৈ যাবগে পাৰোঁ ঔখুৰা গুৱাহাটীৰ পৰা আমালৈ ফোন আহি আছে আমি নথকাৰ কাৰণে তাত বহুত অসুবিধা হৈছে কাইলৈ আমি যাবই লাগিব নহয় নেকি বাৰু তহঁতে কোৱা কথাটো সঁচা হয়নে কি কথা এই যে এগুণত দুগুণ হোৱা কথাটো হয় হয় খুৰা মানে ৰাতিৰ ভিতৰতে দুগুণ হৈ যায় হয় নেকি অঁ ঠিক আছে কিন্তু তহঁতে মোৰ এটা কথা মানিব লাগিব কি কথা খুৰা এই হৰকান্ত
এই ভৰগন্তক কিন্তু কথাটো কব নোৱাৰো। ঐ, তহঁতে কিয় এনেকৈ হাঁহিছ? আপুনি হাঁহি উঠা কথা কোৱাৰ কাৰণে হাঁহিছো। ভৰকান্ত খুৰাকে কিয়? গাঁৱৰ কোনো পোক পৰুৱা এটাকো একো নকওঁ। আপোনাক আমি ইমান ভাল পাওঁ। ঠিক আছে, তহঁতক মই কাইলৈ টকাটো দিম। ভাল কামত দেরি কিয় করে? কালিয়ে গুছি যাও। এ মুনিয়া, কি মই গলেতো তোর কোনো ডিস্টার্ব নহয়তো? একো ডিস্টার্ব নহয়, আপনি চিন্তা নকরিব। মোর বিজনেসটো চলাব পারিবি? এ বিজনেসটো কিয় চলাব নোৱাৰিম? এনেচোন ময়ে চলাও, আপনি কেবল রিক্সাখনে চলাই। এ মুনিয়া, তই যেরকম কথা কই আছো নহয়, মোর দিলমে কিন্তু লাগি গৈছে। যদি তই বিজনেস চলাই আছো, মই কি ঘুরাকে ঘাস কাটি আছো নেকি? সঁচা কথা কলে কি অহং করে? এতিয়া সেইবিলাক বাদ দিয়ক, যাবলৈ সাজু হোক। আৰু এটা কথা কিন্তু। কা কথা? মোর হাফ প্যান্টো এবার নিপিন্ধিব। আরে মুনিয়া, ইয়াকে ধেমালি করে মোর বহুত মজা লাগে, কিন্তু বেয়াই লাগে। তাকে মই এরি যাম, মোর বহুত দুঃখ লাগিব। বেয়াতো লাগিবই, আমারও উপায় নাই নহয় খুড়া। চাকরি তাগিদা, কিন্তু কথা এটা হল নহয়। কি কথা হুরা? ঐ, তহঁত দুইটা এটা কাম করছোন, কুরখন লয়া। কুরখন? কুরখন আকো কিয়? লাগিব, গম পাইছ? তহঁত দুইটা থাকুতেই মই কামটো কৰিম। মই বাড়িতে রয়ে আছো, তখন দুইটা সিধাই তালৈকে আহ। সোনকালে আহ। ওই দাদা, এই বুড়াটোৱে আমাক আকৌ কামত লগাব। এই বুড়াটোক দিও নেকি ফালা বাহিরে খুব পিছপিনে? মই বৰ মস্কিলো, এতিয়া মাৰ কুৰখন আকৌ। আহ আহ বল। খান ডাঙরকে খানছুন দে দাদা, সোনকালে খান, তোর কামে নাই, জোরকে খান না দাদা, জোরকই মারি দি। মার হ, পেক পেক রাখনা, মার হ। লন্ড কইবি ও হুরা, হবনে আরো? ওই রসুন র, দাঁতটা খেলিমেলি হইছে। পেপাৰখন চালেও মই তগৰৰ মুখখনকে দেখা পাওঁ।
তগৰৰ মুখখনে মোক বাৰুকৈ আক্ৰান্ত কৰি তুলিছে দেই। মোৰ সেই বেমাৰটোৰ কাৰণে তাইক মই হেৰুৱাব লগা হ'ল। নীলাজ জীৱাখনে মোক কেতিয়াবা মাৰিব। পূৰ্ণিমা, তুমি ভুল নুবুজিবা, মোৰ আচলতে তোমাৰ ওপৰত বেয়া ভাৱ একোৱেই নাই। আচলতে তোমাক দেখিলেই তোমাৰ মুখখনত মই তগৰক দেখা পাওঁহে। হ'ব হ'ব, তগৰ নামটো শুনিলে মোৰ খং উঠি যায়। এই নামটোৰ লগত মোৰ কি মিল আছে? আৰু আপুনি যাৰে তাৰে আগত যে তগৰ তগৰ বুলি কৈ থাকে, মোৰ কি সন্মান নাই নেকি? আছে পূৰ্ণিমা, আছে, বহুত মিল আছে তোমাৰ মুখখনৰ লগত। মইতো তোমাক আগতেও কৈছো তগৰৰ কথা। সেই সাধু কথাবোৰ শুনি শুনি মোৰ মূৰটো ঘোলা হৈ গৈছে। তোমাৰ মূৰ ঘোলা হ'লেও আজি মই তোমাক সেই তগৰৰ কথাটো কৈহে এৰিম। কিয় মই তোমাক বাৰে প্ৰতি তগৰ বুলি ভুল কৰোঁ? তুমি আজি জানিবই লাগিব। সেই পুৰণা কথাবোৰ শুনিবলৈ আৰু মোৰ ইচ্ছা নাই। পুৰণা হ'লেও তাৰ ৰসবোৰ এতিয়াও শুকাই যোৱা নাই। মই জানো তুমি মোক অন্তৰৰ পৰা বেয়া নোপোৱা, কিন্তু তগৰৰ নামটো লৈ তোমাৰ ওপৰত মই কেতিয়াবা অসৎ উপায় অৱলম্বন কৰোঁ বুলি তুমি অন্তৰৰ পৰা খং কৰা। আপুনি আকৌ তেনেকৈ কিয় কৈছে? মই আকৌ তেনেদৰে কিয় ভাবিম? আচলতে মোৰ মানুহজন আৰু ল'ৰা দুটাৰ অভাৱে মোক বৰকৈ আমনি কৰে। সেই বেদনাতহে মই চটবটাই থাকোঁ। আপুনি আমাক থাকিবলৈ ঘৰ দিছে, খাবলৈ আহাৰ দিছে আৰু পিন্ধিবলৈ কাপোৰ দিছে, সঁচা। কিন্তু মোৰ মানুহজন আৰু ল'ৰা দুটাৰ অভাৱ জানো কোনোবাই পূৰণ কৰিব পাৰিব? তুমি মোক ভুল নুবুজিবা পূৰ্ণিমা, মই পৰা হ'লে এতিয়াও মই তোমাৰ ল'ৰা দুটা আৰু মানুহজনক আনি তোমাৰ সন্মুখত থিয় কৰাই দিলোহেঁতেন। আপোনজনক হেৰুৱা বেদনা মোতকৈ আৰু বেছিকৈ কোনে অনুভৱ কৰিব? শুনা পূৰ্ণিমা, তেতিয়া মই চাকৰি বিচাৰি বিচাৰি অফিচে অফিচে ইণ্টাৰভিউ দি ঘূৰি ফুৰিছিলোঁ। ইণ্টাৰভিউ বেয়া হ'লে দেউতাই মোক খুব গালি পাৰিছিল, আৰু সেইদিনাও ইণ্টাৰভিউ বেয়া হোৱাৰ কাৰণে মই বাহিৰে বাহিৰে ঘৰত নোসোমাই নদীৰ পাৰতে বহি আছিলোঁ। আৰু ঠিক তেতিয়াই মই হ'লো গুৰু সকলোৰে ভাগী।